যাত্ৰাৰ বাবে প্ৰমাণপত্ৰ বিচাৰি অহা মহিলাক ধৰ্ষণৰ অপচেষ্টা। লকআপত সোমাল চৰকাৰী গাঁও প্ৰধান। এবাৰ মহিলাৰ শালীনতা হানি কৰি গ্ৰেপ্তাৰ হ'ল চৰকাৰী গাঁও বুঢ়া। নিজৰ কোঠাত মহিলাক ধৰ্ষণৰ চেষ্টা কৰি গ্ৰেপ্তাৰ হ'ল মহানগৰীৰ ধাৰাপুৰৰ চৰকাৰী গাঁও বুঢ়া ধৰ্মকান্ত কলিতা। অভিযোগ মতে ধাৰাপুৰৰ গাঁও বুঢ়া ধৰ্মকান্ত কলিতাৰ পৰা নিজৰ পুত্ৰৰ বিদ্যালয়ত নামভৰ্তিৰ বাবে একমাত্ৰ প্ৰমাণপত্ৰ বিচাৰি গৈছিল মহিলাগৰাকী। মহিলাগৰাকীক বাৰান্দাত বহিবলৈ নিদি বতাহ বলি থকাৰ অজুহাত দি কোঠালিলৈ মাতিছিল গাঁও প্ৰধানে। তাৰ পিছতেই গাঁও প্ৰধানে মহিলাগৰাকীক বলপূৰ্বকভাৱে ধৰ্ষণৰ অপচেষ্টা চলোৱাৰ অভিযোগ ভুক্তভোগী মহিলাগৰাকীৰ। মহিলাগৰাকীয়ে আজাৰা থানাত দাখিল কৰিলে এজাহাৰ। মহিলাগৰাকীয়ে দিয়া এজাহাৰৰ ভিত্তিত আজাৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিলে ধাৰাপুৰৰ চৰকাৰী গাঁও বুঢ়া ধৰ্মকান্ত কলিতাক। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পুত্ৰৰ বাবে প্ৰমাণপত্ৰ বিচাৰি অহা মহিলাক ধৰ্ষণৰ অপচেষ্টা। লকআপত সোমাল চৰকাৰী গাঁও প্ৰধান। এবাৰ মহিলাৰ শালীনতা হানি কৰি গ্ৰেপ্তাৰ হ'ল চৰকাৰী গাঁও বুঢ়া। নিজৰ কোঠাত মহিলাক ধৰ্ষণৰ চেষ্টা কৰি গ্ৰেপ্তাৰ হ'ল মহানগৰীৰ ধাৰাপুৰৰ চৰকাৰী গাঁও বুঢ়া ধৰ্মকান্ত কলিতা। অভিযোগ মতে ধাৰাপুৰৰ গাঁও বুঢ়া ধৰ্মকান্ত কলিতাৰ পৰা নিজৰ পুত্ৰৰ বিদ্যালয়ত নামভৰ্তিৰ বাবে একমাত্ৰ প্ৰমাণপত্ৰ বিচাৰি গৈছিল মহিলাগৰাকী। মহিলাগৰাকীক বাৰান্দাত বহিবলৈ নিদি বতাহ বলি থকাৰ অজুহাত দি কোঠালিলৈ মাতিছিল গাঁও প্ৰধানে। তাৰ পিছতেই গাঁও প্ৰধানে মহিলাগৰাকীক বলপূৰ্বকভাৱে ধৰ্ষণৰ অপচেষ্টা চলোৱাৰ অভিযোগ ভুক্তভোগী মহিলাগৰাকীৰ। মহিলাগৰাকীয়ে আজাৰা থানাত দাখিল কৰিলে এজাহাৰ। মহিলাগৰাকীয়ে দিয়া এজাহাৰৰ ভিত্তিত আজাৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিলে ধাৰাপুৰৰ চৰকাৰী গাঁও বুঢ়া ধৰ্মকান্ত কলিতাক। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা, ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পুত্ৰৰ বাবে প্ৰমাণপত্ৰ বিচাৰি অহা মহিলাক ধৰ্ষণৰ অপচেষ্টা। লকআপত সোমাল চৰকাৰী গাঁও প্ৰধান। এবাৰ মহিলাৰ শালীনতা হানি কৰি গ্ৰেপ্তাৰ হ'ল চৰকাৰী গাঁও বুঢ়া। নিজৰ কোঠাত মহিলাক ধৰ্ষণৰ চেষ্টা কৰি গ্ৰেপ্তাৰ হ'ল মহানগৰীৰ ধাৰাপুৰৰ চৰকাৰী গাঁও বুঢ়া ধৰ্মকান্ত কলিতা। অভিযোগ মতে ধাৰাপুৰৰ গাঁও বুঢ়া ধৰ্মকান্ত কলিতাৰ পৰা নিজৰ পুত্ৰৰ বিদ্যালয়ত নামভৰ্তিৰ বাবে একমাত্ৰ প্ৰমাণপত্ৰ বিচাৰি গৈছিল মহিলাগৰাকী। মহিলাগৰাকীক বাৰান্দাত বহিবলৈ নিদি বতাহ বলি থকাৰ অজুহাত দি কোঠালিলৈ মাতিছিল গাঁও প্ৰধানে। তাৰ পিছতেই গাঁও প্ৰধানে মহিলাগৰাকীক বলপূৰ্বকভাৱে ধৰ্ষণৰ অপচেষ্টা চলোৱাৰ অভিযোগ ভুক্তভোগী মহিলাগৰাকীৰ। মহিলাগৰাকীয়ে আজাৰা থানাত দাখিল কৰিলে এজাহাৰ। মহিলাগৰাকীয়ে দিয়া এজাহাৰৰ ভিত্তিত আজাৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিলে ধাৰাপুৰৰ চৰকাৰী গাঁও বুঢ়া ধৰ্মকান্ত কলিতাক। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা, ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।